মুখ্যমন্ত্রীর পৰা যদি তেওঁক বিজেপি অপসারণ নকৰে তেতিয়াহলে ইয়াৰ পৰিণতি। নমস্কাৰ প্ৰিয় দৰ্শক, ডেইলি নিউজ চাই থকাৰ বাবে ধন্যবাদ। আৰু এই মুহূৰ্তত দিব লাগিছোঁ আজিৰ দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আৰু এনেধৰণৰ খবৰসমূহ নিত্য চাবৰ বাবে ভিডিঅ'টোত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি ল'ব। আহিছোঁ খবৰৰ মাজলৈ, আজিৰ দিনটোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। প্ৰসংগ, গোৱালপাৰাত বিজেপি নেত্ৰীক হত্যা। আৰু বিজেপি নেত্ৰীক হত্যাক লৈ বিস্ফোৰক মন্তব্য কৰিছে এইবাৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। এক চাঞ্চল্যকৰ মন্তব্য কৰি কয় যে জোনালী নাথক হত্যা কৰাজন কংগ্ৰেছৰ সদস্য। বৰপেটা ৰোডত এই মন্তব্য কৰিছে কলিতাই। ৰাজনীতি সেৱাৰ থলীয়ে হ'ব লাগে বুলি তেওঁ আন এক মন্তব্য কৰিছে। আৰু জোনালী নাথ হত্যাত যিহেতু আজিৰ দিনটোত সমগ্ৰ ঘটনাত কেইবাটাও নতুন মূৰ আহি পৰিছে আৰু ইয়াৰ মাজতে শেহতীয়াকৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ এই চাঞ্চল্যকৰ মন্তব্য কি কৰিবলৈ নাপায় মই এইটোৱে কৈছোঁ। ৰাজনীতি হৈছে সেৱাস্থলী, শুনক, ৰাজনীতি হ'ল সেৱাস্থলী। ৰাজনীতি কৰিব লাগে সেৱাৰ মনেৰে, তাতে দুষ্কাৰ্য কৰিবলৈ আহিব নালাগে। আৰু এইটো কৈছোঁ, আমাৰ যিজনী জোনালী নাথক হত্যা কৰিলে এজন কংগ্ৰেছৰে সদস্য, বিভাগৰ মুৰব্বী অৰ্থাৎ ডি জি পি ডাইৰেক্টৰ জেনেৰেল অফ পুলিচে কৈছে, আৰক্ষী সঞ্চালক প্ৰধানে কৈছে যে কিবা যদি ভুল হৈছে এছ ডি জি পি মই ক্ষমা বিচাৰিছোঁ। তাৰপিছত আৰু কি ক'ব লগা আছে, আমি তেহেঁতক ধন্যবাদ দিছোঁ। এজন পুলিচৰ সৰ্ষীয় বিষয়াই গৈ এই মৃতকৰ পৰিয়ালত গৈ তেওঁলোকৰ শাৰীত থিয় হৈছে, ইয়ে কি বুজায়? নিশ্চিতভাৱে পুলিচ প্ৰশাসন তেওঁলোকৰ লগত আছে, তেওঁলোকৰ লগত আছে মানে কি, ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে আছে। মই এইটো ক'লোঁ। গোৱালপাৰাত বিজেপি নেত্ৰী জোনালী নাথ হত্যাকাণ্ডৰ মিছা স্বীকাৰোক্তি দিছিল অভিযুক্ত হাছানুৰ ইছলামে। কাঠৰ টুকুৰাৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল জোনালী নাথক। ইতিমধ্যে হাছানুৰৰ ঘৰত তেজৰ চেগুৰা লগা কাঠৰ টুকুৰা উদ্ধাৰ কৰা হৈছে। হত্যাকাণ্ডত ব্যৱহৃত কাঠৰ টুকুৰা জব্দ কৰিছে আৰক্ষীয়ে। হাছানুৰ ইছলামৰ ঘৰত উদ্ধাৰ কৰা হৈছে কেইবাখনো ডায়েৰী। ইয়াৰ পূৰ্বে চলন্ত গাড়ীত জোনালী নাথক হত্যা কৰা বুলি স্বীকাৰোক্তি প্ৰদান কৰিছিল, কিন্তু শেহতীয়াকৈ তদন্ত প্ৰক্ৰিয়াত কেইবাটাও নতুন মূৰ আহি পৰিছে। এতিয়া একেমুখে অপৰাধীটোক ফাঁচি দিব লাগে, নাইবা এনকাউণ্টাৰ কৰি তাক মাৰি দিব লাগে, নহ'লে ওলাই আহি আৰু কাক আমাৰ মাৰ নিচিনা ব্যৱহাৰ কৰে এইটো ক'ব নোৱাৰে। আৰু মুখ্যমন্ত্ৰী আগবাঢ়িছোঁ বাতৰিৰ পৰৱৰ্তী অংকলে। পথৰ দুৰৱস্থাৰ বাবে ৰাজ্যত আন এক লোকৰ মৃত্যু ঘটিছে। এইবাৰ যোৰহাটত দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে স্কুটাৰ আৰোহীয়ে। যোৰহাটৰ অজন্তা বাইপাছৰ নিৰ্মীয়মান পথত এই ঘটনা সংঘটিত হৈছে। পথৰ গাঁতত পানী জমা হৈ থকাৰ বাবে এই দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাত মৃত্যুক সাবতিলে গান্ধীয়া গাঁৱৰ প্ৰাঞ্জল বৰাই। পথৰ দুৰৱস্থাৰ বাবে এখন বাহনে মহতিয়ালে প্ৰাঞ্জল বৰাক। দীৰ্ঘ সময় ধৰি অচিনাক্ত বাহনৰ খুন্দাত পথতে পৰি ৰ'ল স্কুটাৰ আৰোহী প্ৰাঞ্জল। সংকটজনক অৱস্থাত জে এম চি এইচলৈ নিয়া অৱস্থাতে মৃত্যু ঘটে প্ৰাঞ্জল বৰাৰ। পথ দুৰৱস্থাৰ বাবে এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি ক্ষোভ ব্যক্ত কৰিছে এতিয়া স্থানীয় ৰাইজে। প্ৰসংগ, প্ৰয়াত এছ আই জোনমণি ৰাভা। এছ আই জোনমণি ৰাভাৰ মৃত্যুত তদন্ত কৰিবলৈ অসমত উপস্থিত হৈছে চি বি আইৰ দল। বুধবাৰে গুৱাহাটীত উপস্থিত হোৱা তিনিজনীয়া দলটোৰ পিছত বৃহস্পতিবাৰে উপস্থিত হ'লি আন পাঁচজনকৈ বিষয়া। কেইজন বিষয়াই বৃহস্পতিবাৰে পুৱা 10:30 বজাত উপস্থিত হ'ল চি আই ডিৰ কাৰ্যালয়ত। চমজি ল'লে বিগত এটা মাহ ধৰি চি আই ডিয়ে কৰা তদন্তৰ সবিশেষ। চাৰিওটা গোচৰৰ তদন্তৰ সবিশেষ কেছদাৰী তথা অন্য সকলো তথ্য সম্বল গতাই দিয়া হ'ল চি বি আইৰ বিষয়াৰ হাতত। সকলো তথ্য সম্বল লৈ চি আই ডিৰ তদন্তকাৰী বিষয়াক দীৰ্ঘ সময় ধৰি সোধা পোছা কৰিলে চি বি আইৰ দলে। চি বি আই অসমত উপস্থিত হোৱাৰ লগে লগেই বুকু কঁপিছে এতিয়া লীনা দলে, ৰূপজ্যোতি কলিতা, মনোজ ৰাজবংশী, ৰুণা নেওগৰ পৰা আৰম্ভ কৰি আভাজ্যোতি ৰাভালৈকে। অখন্ন বিপদক লৈ চেপা উত্তেজনা আৰম্ভ হৈছে জালনোত নকল সোণৰ ব্যৱসায়ী তথা দালালৰ মাজত। চি বি আইৰ তদন্তৰ আওতালৈ আহিব আৰক্ষীৰ পোচাক পিন্ধি নগাঁও আৰু লখিমপুৰৰ দালালিত নমা প্ৰতিজন বিষয়া জোৱান। আনহাতে চি আই ডিয়ে গ্ৰেপ্তাৰ নকৰাসকলক বচাবলৈ প্ৰতি মুহূৰ্তত সক্ৰিয় হৈ আছে এটা ৰাজনৈতিকভাৱে শক্তিশালী মহলো। চি বি আইকো সেই মহলে ঢুকি পাব নেকি, তাক লৈ এতিয়া ব্যাপক চৰ্চা ৰাইজৰ মাজত। আগবাঢ়িছোঁ বাতৰিৰ পৰৱৰ্তী অংশলৈ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবীত প্ৰতিবাদ কংগ্ৰেছ হওক এঘৰ বিৰোধী ৰাজনৈতিক দলৰ। সন্ত্ৰাসবাদী সংগঠনৰে সম্পৰ্ক থকাৰ অভিযোগত মুখ্যমন্ত্ৰীক গ্ৰেপ্তাৰৰ দাবী বিৰোধী ঐক্যমঞ্চৰ। এন এছ এৰ অধীনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবীৰে দীঘলীপুখুৰী পাৰত অৱস্থান ধৰ্মঘট। 2017ত মণিপুৰ বিধানসভা নিৰ্বাচন আৰু 2019ৰ লোকসভা নিৰ্বাচনত কুকি উগ্ৰপন্থীৰ সহায়তহে বিজেপি জয়ী হৈছিল।
কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহলৈ কুকি উগ্রপন্থী নেতা এস এস আজিকিবে লিখা পত্র এতিয়া জোকারণির সৃষ্টি করেছে রাজনৈতিক মহলত। কেন এই বিতর্কত বিজেপির রাষ্ট্রীয় পর্যায়ের নেতা রাম মাধব আর অসমৰ মুখ্যমন্ত্রী তথা নেদার আহ্বায়ক ডক্টর হিমন্ত বিশ্ব শর্মার নাম হাঙুর খাই পড়ছে, আনহাতে সন্ত্রাসবাদী সংগঠনেরে নাম হাঙুর খাওয়াত মুখ্যমন্ত্রীগীর বিরুদ্ধে এইদরে এতিয়া প্রতিবাদ সাব্যস্ত করেছে কংগ্রেসসহ এগারো বিরোধী রাজনৈতিক দলে। বিদ্রোহী সন্ত্রাসবাদী সংগঠনের লগত আলোচনা করে রাজনৈতিক মুনাফা আদায় করে মণিপুরের নির্বাচনত জয়যুক্ত হল। এই গোটেই কাণ্ডটোর মূল নায়ক আছিল হিমন্ত বিশ্ব শর্মা ডাঙরিয়া, যিগৰাকী বর্তমান অসমৰ মুখ্যমন্ত্রী। অর্থাৎ ভারতবর্ষৰ সংবিধানৰ নামত শপথ লৈ মুখ্যমন্ত্রীর দায়িত্ব লোৱা এগৰাকী ব্যক্তিয়ে ভারতবর্ষৰ সংবিধান, দেশৰ সার্বভৌমত্ব, রাষ্ট্রের অখণ্ডতার লগত কেনেকৈ কম্প্রোমাইজ আপোষ কৰিব পাৰে। গতিকে দেশৰ তেওঁ এই যে অখণ্ডতার প্রতি আপোষ করেছে, এই একটা রাষ্ট্রদ্রোহ, দেশদ্রোহর পরিচয়। গতিকে দেশদ্রোহর অভিযোগত দিল্লীয়ে দেশের প্রধানমন্ত্রী, দেশের রাষ্ট্রপতিয়ে এগারী মুখ্যমন্ত্রীক শাসনের আগবাড়ি। বাতরির পরবর্তী অংশলে এটা গুরুত্বপূর্ণ খবর বতর বিজ্ঞানক ল। মৌসুমীর প্রভাবত অনাগত চারিদিন ধরে হব প্রবল বৃষ্টিপাত, বতর বিজ্ঞান কেন্দ্রই ব্যক্ত করেছে এনে সম্ভাবনার। অসম তথা উত্তর পূর্বাঞ্চলের কেবাখনো রাজ্যত প্রবল বৃষ্টিপাত হব, ঠায়ে ঠায়ে বিজুলী থেরেকনি ধুমুহার আগজনীও প্রদান করেছে। 15 আর 16 জুনের জারি করা হয়েছে অরেঞ্জ এলার্টর, 17 আর 18 জুনের জারি করা হয়েছে ইয়েলো এলার্ট। বিগত 24 ঘণ্টাত চাউল ধোয়া ঘাট উত্তর লক্ষিমপুরত হয়েছে প্রবল বৃষ্টিপাত। মৌসুমীর প্রভাবতে হাফলং, বহলপুর, শিলাপথারতো হয়েছে প্রবল বৃষ্টিপাত। বতর বিজ্ঞান কেন্দ্রের শেহতীয়া আগজাননী জানাইছো আপনার, মৌসুমীর প্রভাবত এতিয়া চারিদিন ধরে প্রবল বৃষ্টিপাত হব এই কথা জানাইছে বতর বিজ্ঞান কেন্দ্রই, আর ঠায়ে ঠায়ে বিজুলী ধুমুহা ধেরকনির আগজাননীও প্রদান করেছে বতর বিজ্ঞান কেন্দ্রই। আগবাড়ি বাতরির পরবর্তী অংশলে গুয়াহাটি মহানগরীর খবর জানাব বিচার। কৃত্রিম বানর কবলত পড়ছে মহানগরীর বহু পথ উপপথ, মুখলধার বরুণের ফলতে গুয়াহাটি বাটপথর শোচনীয় অবস্থা। রুক্মিণীগাঁও, কিহাতিগাঁও, হিজুবাড়ি, মাজার পথত একাঠু পর্যন্ত পানি, এতিয়াও পানি তলত থাকা পথর গাঁতত আবদ্ধ হয়ে আছে বহু বাহন, পানি তলত বৃহৎ বৃহৎ গাঁত আছে, নাই কোনো বেরিগেটর ব্যবস্থা। সরকারি অভিযন্তা পৌর নিগমের বিরুদ্ধে ক্ষোভ প্রকাশ করেছে স্থানীয় লোকে। নলার কাম আরম্ভ করলে ঠিকই, পিছে সম্পূর্ণ নহল এতিয়ালৈ। ঠায়ে ঠায়ে হওয়া কৃত্রিম বানে জোরলা করেছে এতিয়া মহানগরবাসী। বান সন্দর্ভত শেহতীয়া কিছু খবর লো আইছো। সুবনশিরিত প্রবল খহনীয়া বৃদ্ধি পাইছে, সুবনশিরিত জলপৃষ্ঠ বৃদ্ধি পাওয়ার লগে লগে ঘর দুয়ার ভাঙি নিরাপদ স্থানলৈ ঢাপলি মেলিছে লক্ষিমপুরের রাইজ। নাওবৈশাত বিশেষকৈ শিঙরা নদীর তাণ্ডব, বানে ছিঙি নিলে চমুয়া গাঁৱৰ মথাউরিটো। বানত ইতিমধ্যে বহুকেইখন গাঁও প্লাবিত হওয়া বলে জানিব পৰা গৈছে। লক্ষিমপুরের নাওবৈশা অঞ্চলের কেবাখনো গাঁৱৰ মাজত এতিয়া হাহাকার মুখর পরিবেশের সৃষ্টি হয়েছে, কিয়নো হঠাতে অহা পানির ঢলে একো একোখন সপোনের ঘর এইদরে উটুয়াই লৈ যোৱা পরিলক্ষিত হয়েছে। কারোবার ঘরত যদি পানি সুমাইছে, আন কারোবার সেই ঘরখনে পানির প্রবল সুতে উটুয়াই লৈ যোৱা দেখিবলৈ পোৱা গৈছে। জানিব পৰা অনুসৰি দুর্গতসকলক এটুপি খোৱা পানিরও ব্যবস্থা কৰি দিবলৈ সক্ষম হোৱা নাই এতিয়ালৈ লক্ষিমপুর জিলা প্রশাসনে। এই দৃশ্যসমূহ চাওক, অতিকে ভয়ঙ্কর, ভয়লগা একো একোটা দৃশ্য। গতিকে বাৰিষাৰ প্ৰথম জাক বৰষুণতে যদি এই অৱস্থা হয় বা পৰৱৰ্তী আৰু পৰ্যায়ত বান পৰিস্থিতিৰ সৈতে লক্ষিমপুৰবাসীয়ে মোকাবিলা কৰিব পাৰিব নে নোৱাৰে, সেয়া হয়তো সহজে অনুমান কৰিব পৰা গৈছে। প্ৰিয় দৰ্শক, এইটো ভিডিঅ'ৰ মাধ্যমেৰে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিছোঁ, আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব। মই লগ পাম পৰৱৰ্তী সময়ত নতুন বাতৰিৰ সৈতে। ধন্যবাদ।